এনে এটা খাটা বাটাৰ কথা কৈ মই একো বুজি পোৱা নাই। এই জগততো ইমান বিলাসন কৰি নাই থাকোঁতে কিয় তুমি সেই সৰস্বতীবিলাক নাৰীবিলাকে পত্নীৰূপে ভ্ৰমণ কৰিবলৈ নিৰ্দেশ দিছ? কি কলে সৰস্বতী কুৎসিত নাৰী, এই কথাটো কোনে ক'লে? মোক কোনেও ক'ব নালাগে মাতৃ। সৰস্বতী মোৰ কাষলৈ আহি নিজে সকলো কথা ব্যক্ত কৰি গৈছে আৰু মোৰ চক্ষু অন্ধ নহয় মাতৃ। পুত্ৰ, এই ভূমণ্ডলত ব্ৰহ্মাৰ কন্যা সৰস্বতীৰ সমান কোনে ইমানেই সুন্দৰী নাৰী অন্য কোনো নাই। তই নিশ্চয় অন্য কোনোবা নাৰীক লগ পাইছ? বৃথা চেষ্টা নকৰিব মাতৃ। মই সকল জানিব পাৰিছো এই জগততে যিমানবিলাক সুন্দৰী নাৰী আছে সকলোবিলাক তোমাৰেই দাসী আৰু সেই সৰস্বতীও তোমাৰেই দাসী। গতিকে দাসী কন্যাকে বিবাহ কৰিবলৈ দিয়া প্ৰস্তাৱ মোৰ পক্ষে সম্ভৱ নহয় মানে। দাসী কন্যা বিবাহ কৰাই মই চিৰদিন চিৰকাল দাসলৈ পৰিণত হ'ব নখোজো মাতৃ। ভুল পুত্ৰ, এই সকলোবোৰ ভুল। তই মিছা ৰাস্তাই নল'বি পুত্ৰ, কোনো দাস দাসী নাই। মিছা মই নাজানো একোকে জানো মাথো মোৰ মাতৃ মোৰ পেষণ প্ৰতিজ্ঞা দৈত্যই কেতিয়াও দাসী কন্যা বিবাহ নকৰায় আৰু মইতো তোমাৰ কোনো গৰ্ভজাত সন্তান নহয় আৰু তোমাক দেখিলে তো মোৰ কোনো মাতৃভাৱৰ নহয় দৈ। গতিকে সেই দাসী কন্যাকে বিবাহ কৰোৱাতকৈ যদি যদি মই তোমাকে বিবাহ কৰাওঁ সমস্ত সারিবা লক্ষ্মী।
পথে বেদ করত্তই এই পৃথিবীর সর্বা গিরি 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 গিরি।